বিহু লতাভীর কাৰ্যক্ৰমৰ প্ৰথম গৰাকী বিহু কৰি আপোনালোকৰ সকলোৰে চিনাকি জয়া শইকীয়া বাইদেউ মঞ্চলৈ আদৰি আনিছে অনুজ কুমাৰ ডেকা গুৱাহাটী বিহু কমিউনিটি শুভ বৰুৱাই বিহু কৰি যে আৰম্ভ কৰিছিল নামাকৰণ কৰি বিহু কৰি শুভ বৰুৱা আজি আমাৰ মাজত নাই তেখেতে বিহু কৰি এই প্ৰতিযোগিতাটো সৃষ্টি কৰিছিল আজি তেখেতক গুৱাহাটী বিহু কমিউনিটিৰ তেখেতক মই স্মৰণ কৰিছোঁ আৰু জয়া শইকীয়া বাইদেউ শুভ বৰুৱাই সৃষ্টি কৰা বিহু কৰি প্ৰতিযোগিতাৰ প্ৰথমগৰাকী বিহু কুঁৱৰী আছিল বাইদেউ আপুনি ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ কেইবাগৰাকীও বিহু সংক্ৰান্তি বিহু কৰিয়াত উপস্থিত আছে যিহেতু আমি এই মুহূৰ্তত কোন চনৰ আছিলে স্পষ্টকৈ মনত নাই গতিকে আমি তেওঁলোকক বিনম্ৰতাৰে অনুৰোধ জনাইছোঁ তেওঁলোকে যাতে নিজৰ পৰিচয়টো দি কোন চনৰ তেওঁলোকে বিজয়ী আছিলে তেওঁলোকে যাতে নিজেই ঘোষণা কৰে বাইদেউৰ কাৰণে এটা হাত চাপৰি আমি সকলোৰে পৰা বিচাৰিছোঁ আমি সকলোৱে সকলোকে চিনি পাওঁ তথাপিও পৰম্পৰা ৰক্ষা কৰি সকলোৱে নিজৰ পৰিচয়টো আৰু চনটো ক'ব সকলোকে বয়স অনুপাতে মৰম স্নেহ শ্ৰদ্ধা তথা আইসকলক মই ভক্তিভৰা সেৱা জনাম আজিৰ পৰা 52 বছৰ আগতে এইখন বিহুকলিত মই প্ৰথম বিহু কৰি উপাধিটো লাভ কৰিছোঁ সেইটো সময়ত মোৰ এটা দল আছিল ইয়াত আয়োজন কৰা প্ৰত্যেকখন বিহুতলিতে মোৰ দলটোৱে শ্ৰেষ্ঠ দল হৈছিল আৰু মই শ্ৰেষ্ঠ বিহুৱতী হৈছিলোঁ কিন্তু এইখন বিহুতলি মোক শ্ৰেষ্ঠ বিহুৱতী বুলি নকৈ সেইদিনা বিহুৱতী বিহু কুঁৱৰী বুলি মোক উপাধি প্ৰদান কৰিছিল মই সদায় সঁচাই ভাগ্যৱতী আজি 52 বছৰ আগতে এইখন বিহুতলিতে মই এই উপাধিটো পাবলৈ সক্ষম হৈছিলোঁ আৰু তাৰ পাছত তোমাৰ 72 চনৰ পৰাহে এয়া বিহু কুঁৱৰী প্ৰতিযোগিতা আৰম্ভ হ'ল গতিকে এইখন বিহুতলিত মোৰ বৰ মৰমৰ শ্ৰদ্ধাৰ আৰু মোৰ ভক্তি আছে ধন্যবাদ জয় জয়তে ইয়াত উপস্থিত থকা সকলো ৰাইজক সেৱা যাচিছোঁ আৰু তাৰ লগতে এই প্ৰসিদ্ধ লতাশিল বিহুতলীৰ সকলো সভাপতি সম্পাদকসকলে অনুগ্ৰহ কৰি সকলোৰে মোৰ ৰঙালীৰ অভিনন্দন থাকি সেৱা জ্ঞাপন কৰিলোঁ এইখন বিহুতলী সকলোৰে কাৰণে আচলতে জীৱনৰ এটা স্তম্ভ বুলি ক'ব পাৰি এই বিহুতলীৰ পৰা এটা পৰিচয় সকলোৱে পায় তেনেকৈ ময়ো পাইছিলোঁ মাধুৰিমা বুলি আৰু চিৰজীৱন কৃতজ্ঞ হৈ ল'ম যিসকল আমাৰ মাজত নাই সেই সময়ত বিহু এই সন্মিলনীৰ সৈতে জড়িত আছিল তেখেতসকলক মই এই মঞ্চৰ পৰাই শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ তাৰ লগতে যিসকল আছে সকলোকে ধন্যবাদ চিৰকৃতজ্ঞ হৈ থাকি মই 1958 চনত প্ৰথমগৰাকী বিহু ৰাণী হিচাপে ৭৮ চনত গৈছিলোঁ তেতিয়া মই পঢ়ি আছিলোঁ পানবজাৰ গাৰ্লছ স্কুলত আৰু সেই তেতিয়াই মোৰ নামটো কিন্তু এতিয়া অৰুণ স্কুলৰ বান্ধৱী মিলা মই কৈছোঁ কিয় মোৰ বিৰাট নিজে ভাবি গৌৰৱ অনুভৱ কৰোঁ কিয়নো সেই সময়ত মোৰ নাম আছিলে স্কুলত যিবিলাক মোৰ বান্ধৱী তেখেতসকলে মনত আছে নিশ্চয় মোৰ নাম আছিল মাধুৰী গোস্বামী মোৰ দেউতাই দিয়া নাম আৰু আজি আপোনালোকৰ আগত সকলোকে মই ক'বলৈ বিচাৰিছোঁ যে মোৰ মাকো লগাই দিছিলে এইখন বিহুতলী চাৰ্টিফিকেটত আৰু এনাউন্স কৰিছিল মাধুৰীমা গোস্বামী বুলি আৰু তেতিয়াৰ পৰা অসমৰ ৰাইজে মোক মাধুৰীমা বুলি চিনি পায় আৰু সেয়াই তোমাৰ কিবা আজি আপোনালোকৰ অন্তৰত অলপ হ'লেও ঠাই ল'বলৈ পাইছোঁ আশীৰ্বাদ কৰিব আৰু যাতে আগবাঢ়ি যাব পাৰোঁ ধন্যবাদ শুভেচ্ছা বিহু জনাইছোঁ
মানে 2006 বর্ষের সংগ্রামী সীমা কাকতি। নমস্কার, মানে 2009 বর্ষের বিহু সংগ্রামী পাহাড়ি বড়ুয়া। আর এই চেগতে মানে সময় লতাশীল খেলপথার বাকরিত উপস্থিত থাকা সময় বিহুবলীয় রাইজক রঙালী বিহুর উলগ জাচিছো। আর লতাশীল বিহুতলীর বিষয়ববীয় সকল অশোক কুমার বিষয়াদেব সকলকে পরোক্ষ করে মানে বিহুর উলগ জাচিছো, ধন্যবাদ। নমস্কার, মই রুবি গগৈ দাস, মই 1992 সন অর্থাৎ 1992 বিহু সংগ্রামী। আর মূল সম্মুখত বহি থাকা জ্যেষ্ঠসকলক মানে সেবা জানাইছো। আর সমূহ দর্শকবৃন্দলে মানে মূল তরফ করা রঙালী বিহু উলগ তথা অসমিয়া নবদর্শক শুভেচ্ছা জানাইছো। আর এইখানে মানে একটা কথা কব বিচার যে আমার মাইক্রোফোনটি মানে ঘোষকে আমার দিছে, তাহলে নিজে নিজের পরিচয় দিবলে সে কোনগী গুণটি সব গতি এটা এইখানে একটা অনুরোধ করব খুঁজি কমিটিসকল যে বিহু যখন আপনাকে লাইভ এটা ইয়াত স্থাপন করে সেইদিনপরা 1900 যেতার আরম্ভ হয়েছিল বিহু সংগ্রামী আর শেষের পরীকে সর্বাধিক নাম করে আপনি জিলিকি থাকে। গতি নমস্কার, মই নীলাক্ষী বৰগোহাঁই, 2012 বৰ্ষৰ বিহু সংগ্ৰামী, ইয়াত উপস্থিত থকা জ্যেষ্ঠজনলৈ আৰু সমূহ বৰ্ষটোলৈ অসমীয়া নৱবৰ্ষৰ আৰু ৰঙালী বিহুৰ উলগ জনালোঁ। আৰু লগতে গুৱাহাটী বিহু সংগ্ৰামী সকলো কৰ্মকৰ্তালৈ উলগ জনালোঁ। নমস্কার, মই গায়ত্রী কোঁৱৰ, মই 2004 বর্ষৰ সংগ্ৰামী আছিল। আর আজি এই মঞ্চত জ্যেষ্ঠজনক মই সেবা জানাইছো, অনুজক মই মৰম নিবেদিছো আৰু লগতে উদ্যোক্তাসকলক জ্যেষ্ঠজনক সেবা জানাইছো আর সকলকে নববর্ষৰ শুভেচ্ছা জানাই, ধন্যবাদ। নমস্কার, মই দেবাঙ্গনা চুতীয়া আর মই 2011 সনের বিহু সংগ্রামী। ইয়াতে উপস্থিত সকল রাইজলৈ আর লতাশীল খেলপথাৰৰ সকল বিষয়ববীয়া উদ্যোক্তা আর কর্মকর্তাসকললৈ মই সেবা জনাইছো আর ৰঙালী বিহুৰ আঁতৰি উলগ জনাইছো। নমস্কার, মই শ্রী মৌসুমী বৰা, মই 2021 বর্ষের গুৱাহাটী বিহু সন্মিলনের বিহু সংগ্রামী। পঞ্চম উপবিষ্ট প্রত্যেকগী বিহু বিষয়ববীয়া সকলে আর উপস্থিত দর্শক মন্ডলীলে ৰঙালী বিহু নববর্ষের শুভেচ্ছা জ্ঞাপন করল, ধন্যবাদ। নমস্কার, মই শতাব্দী কলিতা, যাওয়া বর্ষ 2022 বর্ষের মানে লতাশীল বিহু সংগ্রামী। ইয়াত উপস্থিত থাকা সমূহ দর্শকবৃন্দ, মূর জ্যেষ্ঠ বিহু সংগ্রামী বাসকল, লতাশীল বিহু বিহু সম্মিলনের সমূহ কর্মকর্তা, লগতে মূল অতিকয় মরমের বিধবা বিহতী সকলকে মানে শ্রদ্ধা জানাইছো, সেবা জানাইছো আর সকলকে ৰঙালী বিহু সেবা শুভেচ্ছা জানাইছো, ধন্যবাদ। নমস্কার, আপনাদের মোক সকলে চিনি পায়, মই ইয়াতে বহুবার প্রথম পুরস্কার পাইছো বিহু কুঁৱৰী, বিহুৰাণী, বিহু সংগ্রামী। মই 1988 সনের বিহু সম্রাটী জুমতি ভরালি, 1988 আপনার মানে ৰঙালী বিহু আর আগন্তুক বর্ষর বছরের ৰঙালী বিহু শুভেচ্ছা জানাইছো, এইখিনি কয় মই সামরণি মারিছো।